Well, hello guys, this is your Nico bhai and welcome to my YouTube channel Nico Vlogs. Today is 15 September and we are going to Saimor Forot, I mean Saimor Globo Karne. After that, we are going to Chanmari and 11:44 phone kore chilo, it is 12 baje laise. Rokhi rokhi obostha be aise mure goromor. So, goromor majot rokhi rokhi holo Samim bhai loi lolu logot aru itia goi asu Chanmari aru Chanmari ta ase Dirt Bike Championship 2019 aru hetu patise amar Sanawas bhai aru gari khonor ki hol mane dekhari ene ene horn mariyeche to bhai to Sanawas bhai joa kali rati invite korisile koise ki bro ahila ahio para bhase video banaba pariba agot goisu dust race sabo karone kintu mane video sidu eku bonua nai to mo habilu jao dust race tu sao bohut din sua nai 3 bochor man agote saisilu North Guwahati jetia hoisile to goi asu sao kenuka lage aru tumalokok dekhoi diu ne ki kua আৰু যোৱাকালি ভিডিঅত কৈছিলোঁ যে গুৱাহাটী শিলগণ নিচিনা আহিছে সঁচাই শিলগণ নিচিনা আহিছে আজি আকৌ ৰ'দ দিছে পুৰা একদম ফাটা ফাটি ৰ'দ এতিয়া আৰু ট্ৰাফিক জাম নালাগিলে হ'ল আৰু অ যাব দিয়ে ৰ'দ লাগিছে ছিগনেল নুখোলাৰ আগতে যাব ৰেডি এইবিলাক উবেৰৰ গাড়ী চাড়ী এইবিলাক ৰাস্তাৰ চাইডতে এনেকৈ ৰখাই ৰাখে আৰু জাম কৰি দিয়ে গোটেই আৰু যোৱাকালি মই যেতিয়া পঢ়ি আছিলোঁ এই গামোচাখনৰ গামোচা ফ্লেগখনৰ কথা বহুতে সুধি আছিলে এখন ক'ত পাম কেনেকৈ পাম আগৰ ভিডিঅ'ত কৈছোঁৱে হ'লেও আৰু এবাৰ কৈ দিছোঁ এইটো বনাই আছোঁ এতিয়ালৈকে মানে ৰেডি হোৱা নাই আৰু কেইদিনমান পাছত ৰেডি হৈ যাব ৰেডি হ'লে তলত ইনষ্টাগ্ৰামৰ লিংক আছে বা ছাইডত ডিছপ্লেত আহি আছে মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল তো তাত ফ'ল' কৰি ল'বা ইনষ্টাগ্ৰামত মোক ষ্টৰি দি দিম যেতিয়া হ'ব বঢ়িয়াকৈ অৰ্ডাৰ কৰি ল'ব পাৰিবা গুৱাহাটীতে হওক বা অসমৰ য'তে হওক অসমৰ বুলি নহয় অল ইণ্ডিয়া য'তে হওক য'ত লাগে তাতে পাই যাবা হোম ডেলিভাৰী কৰাই দিম প্ৰাইচ এতিয়ালৈকে ফিক্স কৰা নাই গোটেইখিনি ডিটেইলছ ইনষ্টাগ্ৰামতে পাই যাবা লাগিলে বেলেগ এটা ভিডিঅ'টো মই কৈ দিম বহুতে কৈ আছে ভাল লাগিছে এইটো মানে আমি নিজে মানে ভাবি চিন্তি কিনে বনাইছোঁ আৰু মই আগতে টিবেটিয়ান প্লেয়াৰ ফ্লেগ লগাই ৰাখিছিলোঁ তো বহুতে মোক কৈছিল ভাই তুমি এখন গামোচা বান্ধিবা তো সেইবিলাক কথা কোৱাৰ কাৰণে আমি নিজে চিন্তা কৰি কিনে বস্তুটো উলিয়ালোঁ তো এতিয়া মৰমৰ ভাই ভনীসকলৰ কাৰণে বনাই আছোঁ আৰু আৰু বিশ্বকৰ্মা পূজা আহিলে আৰু গণেশগুৰিত আহিলে পূৰা ফুল ফুল দেখা পায় মজা লাগি থাকে বাইকৰ কাৰণে গাড়ীৰ কাৰণে বহুত ধৰণৰ ফুল পায় তো সেয়াই আৰু এইবিলাক চাই চাই নিকো ব্লগছ আৰু শামীম গৈ আছোঁ ডাৰ্ট ৰেচ চাবৰ কাৰণে পাৰিলে আজি 220 উৰাই দিম ডাৰ্ট ৰেচত নে কি কোৱা চাওঁ যদি চানজ ভাই এখন বাইক মোক চলাব দিয়ে উৰাই দিম আজি বাইক এবাৰ অ' দাদা দাদা কি কৰি আছে আৰু ইফালে এখন ব্ৰিজ বনাব ব্ৰিজ বনালে মানে গণেশগুৰি জামটো পূৰা ক্লিয়াৰ হৈ যাব তো কাম বহুতে ফাষ্ট কৰি আছে চাওঁ কিমান দিনত ৰেডি হয় বাপ ৰে বাপ কি চাউণ্ড অ' মানে সেইটো দি মানে গাটা খুন্দে ভয়ে লাগে ইমান ডাঙৰ ডাঙৰ মেচিনৰ ওচৰতে যাব ইয়াতে ডাৰ্ট ৰেচ খেলিব লাগে এনেকুৱা ৰাস্তাত পূৰা অফ ৰোডিং হৈ আছে পূৰা টিকলা চশমা চশমা পিন্ধি গৈ আছে আৰু আহি পালোঁ শ্ৰদ্ধাঞ্জলি কানন আৰু ইফালে আছে গুৱাহাটী চেণ্ট্ৰেল আৰু অকণমান আগত মানে জি চি চিত ৰখি আছে আমাৰ বিশাল ভাই বহুদিন লগ পোৱা নাই বিশাল ভাইকো মানে যোৱাকালি ৰাতি ষ্টৰী দিছিলোঁ তো বিশাল ভাই কল কৰিছিলে যে নিকো ভাই তুমি যদি যোৱা তেতিয়াহ'লে ময়ো যাম তো ভায়ো ওলাই আহিলে ময়ো গৈ আছোঁ আৰু ইফালে কি পলিউশ্যন বনাই আছে অ' মানে চেকিং বহিছেতো খাতৰা চেকিং ইফালে মানে দ্বিতীয়ত ভৰি থব জাগা নোহোৱা হৈ গৈছে লাইচেঞ্চ বনোৱাৰ ইমান মানে দৌৰা দৌৰি লাগি গৈছে আগৰ পৰা কাম চাম নকৰে লাইচেঞ্চ নবনাই তো এতিয়া মানে যেতিয়া চেকিংটো বেছি হৈ গৈছে তেতিয়া দৌৰা দৌৰি লাগিছে তো গাড়ী চলালে বাইক চলালে লাইচেঞ্চখন লাগে এতিয়া লাইচেঞ্চখন আগতে বনাই থৈ দিয়া নিজৰ কাৰণে ভাল আৰু কি হৈছে ঘূৰাব নে কি কৰিব এনেকৈ ৰাস্তাৰ মাজত ৰখাই ৰাখিছে আৰু পাই গ'লোঁ গুৱাহাটী কমাৰ্চ কলেজ তো বিশাল ভাই ক'ত আছে বিচাৰোঁ ইয়াতে ৰখি থাকোঁতে আহি পাল বিশাল ভাই হে বাইদেউ বাইদেউ ছিগনেল আমাৰ শুনিছে আপুনি ক'ত যায় আৰু কথাটো এনেকুৱা বহুত দিন পাছত মানে আমাৰ ভাল লগৰবিলাক লগ পালে ভাল লাগে মানে জমনি হয় বহুত ভাল ভাল কথা এই আলোচনা কৰোঁ আমাৰ আৰু বেলেগ কথাটো নাই ভাই ক'ত ফুৰিব গৈ আছা ক'ত নাইন কেম্পিয়ন গৈ আছা আৰু ইয়াৰ পৰা অকণমান দেখা পায় তলতে হৈ আছে ডাৰ্ট বাইক চেম্পিয়নশ্বিপ 2019 আসাম ইঞ্জিনিয়ারিং ইনস্টিটিউট প্লে গ্রাউন্ড আর ইয়ারপর নওয়াজ ভাইক ফোন করেছিল তো নওয়াজ ভাই কলে কি বাইক লই যাবে কারণে কি খবর বাইক চলাই আছো ন মই রেকর্ডিং করেছিল আইছো এই বিশাল মই শামীম সিরাজা নাই সিরাজা ডিগবই কোন ফালে দি থম আৰু ফিটা চিটা দাঙি কেনে আমি সোমাই আহিলোঁ আৰু ইয়াতে প্ৰেক্টিচ কৰি আছে তো বাইকটো ভাল এটা জেগাত থৈ দিওঁ পাৰ্ক কৰি
বাপ রে বাপ, ইমান সাউন্ড, এই বম মস্ত ফিল। কেইটাবা লেপ আছে নাজানো, নাৱাজ ভাই খুঁটিলে গম পাম। তো অকণমান পানী চানি খাওঁ আৰু ৰেষ্টটো ষ্টাৰ্ট হওক, তাৰপিছত দেখাই আছো। হয় নেকি, কি নাম? বৰুণ। আচ্ছা, ক'ত থাকা ঘৰ? ক'ত? ইয়াতে। আচ্ছা, থেংক ইউ থেংক ইউ, ছাপোৰ্ট কৰি থাকা এনেকে। নাই নাই, মই নকৰোঁ। আৰু জইনিং এনেকে 1300-1500 ভিতৰত আছে, আৰু প্ৰাইজ মানিও আছে 5000-7000-10000। এতিয়া আছে নবীজ, মানে স্কুটিত আছে, স্কুটিখিনি চাম। Yeah.
আর টাকা ডিসক্রিপশন বক্সত ইনস্টাগ্রাম ফেসবুক টুইটার